হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আসামলৈ। তো আজিৰ এই ভিডিঅ'টো এইটো বিষয়ৰ ওপৰতে যে এনেকুৱা ধৰণৰ ডিজাইন আৰু এনেকুৱা ধৰণৰ ষ্টাইলিছ ফণ্ট ক'ৰ পৰা ডাউনলোড দিব আৰু কেনেকৈ বনাব, আৰু এইখিনি কৰিব পাৰিব পিক্সেললেবৰ আণ্ডাৰত। পিক্সেললেবত কেনেকৈ কৰিব লাগে সেই গোটেইখিনি প্ৰচেছ মই ইয়াতে দেখাম। তাৰে আগতে আপোনালোকক জনাই দিওঁ যে এই যিটো ষ্টাইলিছ ফণ্ট, এই ষ্টাইলিছ ফণ্টটো ক'ৰ পৰা ডাউনলোড দিব। এই ফণ্টটো ডাউনলোড দিবৰ কাৰণে আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাব। যোৱাৰ পিছত ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা ড্ৰাইভৰ লিংক আছে, য'ত এই লিংকটো থাকিব। এই লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে ফণ্টটো ডাউনলোড দিব পাৰিব। বেটাৰ নলেজৰ কাৰণে মই দেখাই দিছোঁ। ইয়াতে মই ক্লিক কৰিম। ইয়াতে দেখি গৈছে এই ফণ্টটোৰ নাম হ'ল লিমা বসন্ত। এইটো হ'ল আপোনালোকৰ লিমা বসন্ত। তো ইয়াতে আপোনালোকে ক্লিক কৰি ডাউনলোড দিব পাৰিব। আপোনালোকে নিজৰ ফাইলত অহাৰ পিছত য'ত ডাউনলোড হয়, মোৰ ইয়াতে ডাউনলোড হয়, যিকোনো ডাউনলোড কৰিলে। তো মই ইয়াতে গৈছোঁ। এটা জিপ ফাইল পাব, নাম কি আছিলে, লিমা বসন্ত। ঠিক আছে, তো দেখিবলৈ গৈছে এইটো লিমা বসন্ত জিপ। ইয়াতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি দিলে অট'মেটিকেলি এটা এক্সট্ৰেক্ট বুলি এটা অপশ্যন আহিব, তাত আপোনালোকে ক্লিক কৰি দিব আৰু এই ফাইলটো এক্সট্ৰেক্ট হৈ যাব। আমি ডান কৰিলোঁ। কৰাৰ পিছত ইয়াৰ এটা ফ'ল্ডাৰ ইয়াতে ক্ৰিয়েট হ'ব। আমি ইয়াৰ ভিতৰত যদি সোমাই চাওঁ, ইয়াতে বৰ্ণ ইনকডিং আৰু ইয়াতে সোমাই আছে ফণ্টটো। ঠিক আছে, আমি এই দুটাহে ল'ব লাগে। আমি আকৌ পিক্সেল লেবত যাম। তো ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব, ওপৰত যিটো তিনিটা ডট আছে তাত আপোনালোকে ক্লিক কৰিব। ইয়াতে ইমেজ চাইজত ক্লিক কৰিব। কৰাৰ পিছত ইয়াতে ইউটিউব চেনেল বেনাৰ যিটো অপশ্যন আছে এইটোত ল'ব আৰু অ'কে কৰিব। তেতিয়া তাৰমানে গোটেইখিনি ইয়াতে ফিট হৈ যাব। ঠিক আছে, ইয়াতে আমি এড কৰিম এটা পিকচাৰ। তাৰ বাবে আপোনালোকে ইয়াতে প্লাছ চিনত যাব, তাৰপিছত ফ্ৰম গেলাৰী যাব। এইটো লোৱাৰ আগতে আপোনালোকে কি কৰিব লাগিব, তো ৰোটেট কৰি আমি এনেকৈ পথলীয়াকৈ লৈ লৈছোঁ। তাৰপিছত আমি ইয়াতে ইয়েছ কৰিছোঁ। কৰাৰ পিছত আমি এইটো ডাঙৰ কৰি লৈছোঁ। ডাঙৰ কৰি ল'ব যাতে গোটেইখিনি ঢাক খায়। ঠিক আছে, তো এইটো মিডিল পৰ্চনত আমি ৰাখিবৰ কাৰণে তলত আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে আমি ক্লিক কৰিছোঁ। কৰাৰ পিছত এইটো অপশ্যন দেখিবলৈ পাইছে ৰিলেটিভ পজিশ্যন, ইয়াতে আমি ক্লিক কৰিম। তাৰপিছত এইটোত আৰু ইয়াতে বহুৱাই আমি মাজত লৈ লৈছোঁ, অ'কে কৰিছোঁ। কৰাৰ পিছত আমি আকৌ আৰু এটা পিকচাৰ ল'ম ইয়াৰ ওপৰত, আকৌ ফ্ৰম গেলাৰীত যাম। আমি এইবাৰ এইটো লৈ লৈছোঁ। লৈ ছেম প্ৰচেছত আমি আকৌ এইটো ডাঙৰ কৰি লৈছোঁ। তাৰপিছত আকৌ আমি ৰিলেটিভ পজিশ্যনত গৈ এইটো আমি মিডিলত লৈ লৈছোঁ। তো আমাৰ এই দুটা ইয়াতে আহি গৈছে। অহাৰ পিছত আমি ইয়াতে এটা টেক্সচাৰ ইউজ কৰিম। তো ইয়াতে আমি আকৌ এই টেক্সচাৰ লৈ লৈছোঁ। লৈ আমি ইয়াতে ৰাইট ইয়েছ কৰিছোঁ। কৰাৰ পিছত এইটো আমি এনেকৈ লৈ লৈছোঁ। লৈ এইটো অকণমান ওপৰৰ ফালে এনেকৈ মুভ কৰি দিছোঁ। ঠিক আছে, দিয়াৰ পিছত ইয়াৰে তললৈ যাম। যোৱাৰ পিছত ইৰেজ কালাৰ বুলি যিটো অপশ্যন আছে ইয়াতে আমি ক্লিক কৰিম। তাৰপিছত আমি ইয়াতে ডান কৰিম। তো আমি ইয়াতে এইটো অকণমান বঢ়াই দিম, 20লৈকে দিছোঁ। দিয়াৰ পিছত 1 যিটো অপশ্যন আছে ইয়াতে দি আমি গোটেইখিনি হোৱাইট কৰি ল'ম। হোৱাইট কৰি অ'কে কৰিম। কৰাৰ পিছত তলৰ স্মুথ ইজিংটোত 1 দি দিম। ঠিক আছে, দি আমি অ'কে কৰি দিম। তো ইয়াৰ চাৰিওফালে থকা বগা কালাৰটো নোহোৱা হৈ গৈছে। তো আমি অকল যিখিনি টেক্সচাৰ সেইখিনি আমি ইয়াতে পাই গৈছোঁ। নতুন টেক্সট এটা আমি ইয়াতে এড কৰিম। তাৰ বাবে আমি ইয়াতে দেখিছোঁ টেক্সট অপশ্যনত গৈছোঁ। নতুন টেক্সট এটা আমি ইয়াতে লৈ লৈছোঁ। লোৱাৰ পিছত আমি ইয়াতে লিখিছোঁ অভিজিত বুলি লিখি ডান কৰিছোঁ আৰু ইয়াতে দি দিছোঁ। দিয়াৰ পিছত আমি এইটো ডাঙৰ কৰি লৈছোঁ আখৰটো। লৈ আমি এইখিনি জেগাত থৈ লৈছোঁ। এতিয়া আমি যেতিয়া আমি যিটো ডাউনলোড দি থৈ দিছিলোঁ ফণ্টটো, সেইটো আমি ইয়াতে এড কৰি ইয়াৰ লগত আমি ইয়াতে লৈ আনিব লাগে। ঠিক আছে, তাৰ বাবে আমি কি কৰিব লাগিব, তলত আহিব লাগিব। অহাৰ পিছত ফণ্ট যিটো অপশ্যন আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মাই ফণ্টত যাব। যোৱাৰ পিছত দেখিবলৈ পাইছে ইয়াতে যিটো লিমা বসন্ত এটা অট'মেটিকেলি আহি গৈছে। ঠিক আছে, কিন্তু যদি নাহে তেতিয়া কি কৰিব, যদি নাহে আপোনালোকে ইয়াতে যিটো দেখিবলৈ পাইছে টেক্সট অপশ্যন আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ষ্ট'ৰেজত যাব, ডাউনলোডত যাব। যোৱাৰ পিছত লিমা বসন্ত যিটো আছে ইয়াতে যাব, আকৌ লিমা বসন্তত যাব। যোৱাৰ পিছত ইয়াতে দেখিবলৈ পাইছে এই দুটা এনেকৈ চিলেক্ট কৰি লৈ ইয়াতে চিলেক্ট অপশ্যনত ক্লিক কৰি দিলে অট'মেটিকেলি ইয়াতে আকৌ আহি যাব। ঠিক আছে, সেইটো আপোনালোকে কৰিব পাৰে। তো এতিয়া আমি এইটো লৈ লৈছোঁ লিমা বসন্ত অভিজিত। তো দেখিবলৈ পাইছে এইটো ধুনীয়াকৈ ইয়াতে আহি গৈছে, আখৰটো চেঞ্জ হৈ গৈছে আৰু সেই ফণ্টত এই আখৰটো আহি গৈছে। এতিয়া আমি তললৈ যাম। যোৱাৰ পিছত ষ্ট্ৰ'কত যাম। যোৱাৰ পিছত এতিয়া অ'কে কৰিম।
কৰাৰ পিছত আমি ব্ল্যাকটো ল'ম লৈ ইয়াতে কমসে কম 25 মান আমি বঢ়াই দিম ঠিক আছে যেহেতুকে আমাৰ এইটোৰ কালাৰ ব্ল্যাক আছে সো ইয়াৰো আমি স্ট্ৰোকটো ব্ল্যাকে ল'ব লাগিব হেৰে পিছত বুজি পাব আপুনি কিয় ললো তো স্ট্ৰোক দিয়াৰ পিছত আমি কি কৰিব লাগিব আকৌ আমি ইয়াতে আইছো ইয়াতে আখৰটো লৈ লৈছো লোৱাৰ পিছত আপোনাক দেখিব লৈছে টেক্সচাৰ যেটো অপচন আছে এই টেক্সচাৰত আপোনাক ক্লিক কৰিব কৰাৰ পিছত আমি ইয়াতে ক্লিক কৰি আকৌ আমি ইয়াতে উডৰ হেটো লৈ লৈছো এটো কি হ'ব আখৰটোৰ ওপৰত যেটো আখৰ আছে সেই আখৰটোৰ ওপৰত উডৰ হেটো আহি গৈছে অহাৰ পিছত আৰু এটা কাৰণ আছে আপোনাক দেখিব লৈছে তলত এই যেটো ইনেবল আছে এটো ওকে কৰি দিব দিলে কি হ'ব সাইডত থকা ফটোখন আৰু ভিতৰত থকা ফটোখনৰ টেক্সচাৰটো একে সেম টু সেম মিলি যাব 100% ওকে এটো হৈ গৈছে হোৱাৰ পিছত আমি আকৌ এটা লেয়াৰত ক্লিক কৰিম তলত দেখিব লৈছে মাজত এটা অপচন আছে ইয়াতে আমি ক্লিক কৰিছো কৰাৰ পিছত এই তিনিটা আমি সিলেক্ট কৰি লৈছো লৈ আকৌ এই অপচনটোত ক্লিক কৰি ওকে কৰি দিছো মানে এটো মাৰ্জ হৈ গৈছে ঠিক আছে তো মাৰ্জ হোৱাৰ পিছত এই গুটেটো ফটো এটা হৈ গৈছে সো আমি ইয়াতে এটো ক্লিক কৰি ইয়াতে গৈছো যোৱাৰ পিছত ইয়াতে ইৰেজ কালাৰ যে অপচন আছে ইয়াতে আমি ক্লিক কৰি দিছো দিয়াৰ পিছত ইয়াতে 1 টো যে দেখিব লৈছে ইয়াতে ক্লিক কৰি এইখিনি গুটে ব্ল্যাক কৰি দিও পিছফালে যে ব্ল্যাক আছে হেতু নোহোৱা হৈ গৈছে ঠিক আছে আমি ইয়াতে বঢ়াই দিছো অকমান হৈ গল তো ইয়াৰ পিছত আমি তললৈ যাম যোৱাৰ পিছত দেখিব পাইছে এমবস বুলি এটা অপচন আছে তাত আমি ক্লিক কৰিম তাৰপিছত এনেবল কৰিম কৰাৰ পিছত আপোনালোকে এইটো ভয় নাখাব যে সাইডৰ ফালে কি এনেকুৱা কি হৈ গল এইটো মোৰ মোবাইলটো ৰেজুলেশ্যন কম কাৰণে এনেকুৱাকে দেখাইছে কোনো ইস্যু নাই আপোনালোকৰ তাত এডভাগ নেদেখায় এপত তো যেতিয়া সেভ কৰিব এটো অটোমেটিক্যালি ঠিকে সেভ হ'ব এনেকুৱাকে সেভ নহয় তো এটো এটা গ্লিচ বুলি ধৰি লওক এটো কোনো হেৰি নাই আপোনালোকৰ টেনচন নল'ব এটো মোৰ মোবাইলৰ ৰেজুলেশ্যন কম তাৰ কাৰণে এনেকুৱা হৈছে তো এটো আপোনালোকে এনেকৈ বঢ়াই ল'ব এটো 80 মানত আছে থাকিবলৈ দিয়ক তলত যেটো বেভেল আছে এটো কমাই দিব কমাই একেবাৰে 5 মান 1 মান 5 মান 2 মান এনেকৈ যি পাৰে আপোনালোক খুচি আপোনালোক যেনেকৈ থয় এটো থৈ ল'ব তাৰপিছত এটো অকমান মিলাই ল'ব হা ঠিক আছে এনেকৈ কাম মিলাই লৈছো অকমান কমাই দিছো তাৰপিছত ওকে কৰিছো তাৰপিছত আমি আকৌ ষ্ট্ৰোকত যাম ষ্ট্ৰোকত গৈ ইয়াতে ষ্ট্ৰোক লৈ ল'ম ষ্ট্ৰোকটো আমি ল'ম উডৰ কালাৰটো যেনেকুৱা হেনেকুৱা হলে অকমান ভাল আমি এটো কালাৰ লৈ লৈছো ওকে লোৱাৰ পিছত দেখিবলৈ পাইছে এটো ধুনিয়াকৈ যেটো আমাৰ টেক্সচাৰ আমাৰ আখৰ আছে আখৰটো কি ধুনিয়াকৈ এটা ইয়াতে মিলি গৈছে ঠিক আছে তো আমি ইয়াতে যেটো হেৰি আছে শ্যাডোটো লৈ লৈছো লৈ অকমান জাস্ট ব্ল্যাক যেটো শ্যাডো আছে ব্ল্যাকটো লম লৈ ইয়াৰ পৰা অকমান 12 বা 25 আপোনালোকে যি ইচ্ছা কৰি ল'ব লোৱাৰ পিছত ইফালে এটো কমাই দিব 5 মান হ'ব ইয়াতে আকৌ এটো 5 মান 8 মান দি দিব ঠিক আছে দিয়াৰ পিছত ওকে কৰিব তাৰপিছত আমি যেটো ষ্ট্ৰোক লৈছিলো ষ্ট্ৰোকটো অলপমান বেছি হৈছে আমি কমাই দিম 1 মানে লম আমি বেছি নথও ষ্ট্ৰোক আমি 1 মানে থম ঠিক আছে যেতিয়া দেখাৰ অকমান ভাল হ'ব তো দেখিবলৈ পাইছে এইটো আপোনালোকৰ ইয়াতে বনি গল একদম ইজিলি আপোনালোকে ফন্টটো পালে এটা ডিজাইনো পালে তো এনেকৈ আপোনালোকে যিমান ইচ্ছা খুশি এনেকৈ বনাই ল'ব পাৰে তো এটা আপোনালোকে সেভ কৰিব মই সেভ কৰি আপোনালোকক দেখাই দিছো সেভ কৰিলো কৰাৰ পিছত জেপিজি ফৰমেটত কৰিছো কাস্টম আল্ট্ৰাত কৰিছো ওকে সেভ টু গ্যালাৰি ওকে তো আমি গ্যালাৰিত যাম গৈ আমি চাম যে সেভ হৈছে নে হোৱা নাই তাৰপিছত দেখিবলৈ পাইছে এই যে ফটো এই ফটোটো ইয়াতে অভিজিত বুলি সেভ হৈ গৈছে আৰু এনেকৈ আপোনালোকে এই এপছটো ইউজ কৰি ফন্টটো ইউজ কৰি আৰু মই দিয়া টেকনিকখিনিও ইউজ কৰি এনেকৈ ধুনীয়াকৈ আপোনালোকে পোষ্টাৰ বনাব পাৰে বা আপোনালোকৰ নিজৰ নামেৰে প্ৰফাইল যিকোনো বনাব পাৰে তো আশা কৰিছো আপোনালোকে কিবা নহয় কিবা এটা ষ্টাইলিছ শিকিব পাৰিছে বুলি আৰু লগতে এটা ভাল ফন্ট পাইছে বুলি যদি ভাল লাগিছে ভিডিওটো লাইক কৰিব নাপাহৰিব লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব
নাপাহৰিব। তো পিছলৈ দেখা হ'ম। আজিলৈ এৰিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ।